আপোনালোকে শুভেচ্ছা জানাইছোঁ। আমি অসম গণ পৰিষদৰ যুৱ সংগঠন, গতিকে যুৱ সংগঠন হিচাপে আমি সদায় প্ৰস্তুত থাকোঁ। আমাৰ সন্মুখত যিবোৰ প্ৰত্যাহ্বান আহে, প্ৰত্যাহ্বানবোৰ মুখামুখি হ'বলৈ, ঠিক তেনেধৰণে আপোনালোকে জানে যে সন্মুখত কেইবাটাও নিৰ্বাচন আছে, আমাৰ বাই ইলেকশ্যন আছে কেইবাটাও সমষ্টিত, পাঁচটা সমষ্টিত, ঠিক তেনেধৰণে পঞ্চায়ত নিৰ্বাচনো খুব চমু চাপি আহি আছে। গতিকে আমি যুৱ পৰিষদে আমি পঞ্চায়তবিলাকত আমাৰ যাতে প্ৰতিনিধি থাকে, পঞ্চায়তবিলাক ৱাৰ্ডবিলাকত যাতে আমি গৌৰৱ হ'ব পাৰোঁ, তাৰ কাৰণে আমি যুৱসকলক ৰাজনৈতিকভাৱে সক্ৰিয় হ'ব কাৰণে, যুৱসকলক জাতীয়তাবাদৰ প্ৰতি উদ্বুদ্ধ হ'বৰ কাৰণে এটা কৰ্মশালা আজি নলবাৰী জিলাৰ অন্তৰ্গত এই বৰক্ষেত্ৰী সমষ্টিত অনুষ্ঠিত কৰা হৈছে। আৰু মই সুখী হৈছোঁ কাৰণ আমি দীৰ্ঘদিন সময় আমি এই বৰক্ষেত্ৰী সমষ্টিত আমাৰ সাংগঠনিক আমাৰ কিছু দুৰ্বলতা নথকা নহয়, দুৰ্বলতা আছিল, কিন্তু আজি বহু দিনৰ অন্তত ইয়াত যুৱ পৰিষদে আজি যিখন সভা অনুষ্ঠিত কৰিছে, ইয়াত আপোনালোকে দেখিছে এটা সুন্দৰ পৰিৱেশ আৰু ৰাইজৰ অংশগ্ৰহণ স্বতঃস্ফূৰ্তভাৱে ৰাইজে অংশগ্ৰহণ কৰিছে। মই গতিকে মই আশা কৰিছোঁ অহা দিনবিলাকত বৰক্ষেত্ৰী সমষ্টিত, য'ত নেকি বৰক্ষেত্ৰী সমষ্টিত আগতে জাতীয়তাবাদৰ ভেটি আছিল, বৰক্ষেত্ৰী সমষ্টিত অসম গণ পৰিষদৰ পতাকা নীলিম আকাশত অগৌৰৱে উৰি আছিল, সেই ভেটিটোকে পুনৰবাৰ আমাৰ নতুন প্ৰজন্মই কিছু সাৰ পানী যোগাই আকৌ সাৰুৱা কৰিবৰ কাৰণে চেষ্টা কৰিছে। আৰু মই আশা কৰোঁ যে আগন্তুক দিনত বৰক্ষেত্ৰী সমষ্টিও আমি অসম গণ পৰিষদে নিশ্চিতভাৱে সক্ৰিয় কৰিব পাৰিম, শক্তিশালী কৰিব পাৰিম, যিহেতু নেকি এই সমষ্টিটোত এজন বিৰোধী দলৰ বিধায়ক আছে আৰু সমষ্টিটোৰ যেনেধৰণে উন্নয়ন হ'ব লাগিছিল, আজি সমগ্ৰ অসমত উন্নয়ন হৈ আছে, আজি বৰক্ষেত্ৰী সমষ্টিটোত যেনেধৰণে উন্নয়ন হ'ব লাগিছিলে এজন প্ৰাক্তন মুখ্যমন্ত্ৰীৰ পুত্ৰৰ এইটো সমষ্টি দিগন্ত বৰ্মন, গতিকে দিগন্ত বৰ্মনে যিখিনি নতুন প্ৰজন্মৰ কাৰণে কৰিব লাগিছিলে, ডেকা ল'ৰাসকলক যেনেধৰণে লগত লৈ আগবাঢ়িব লাগিছিলে তেনেধৰণে সক্ৰিয় নহয়, যাৰ ফলত আজি মানুহখিনি আকৌ অসম গণ পৰিষদৰ প্ৰতি ধাৱমান হৈছে। গতিকে আমি এই চেগতে সকলো ডেকা ল'ৰাক আমি একত্ৰিত কৰি পুনৰবাৰ অসম গণ পৰিষদৰ ভেটি ইয়াত শক্তিশালী কৰি আগন্তুক দিনত যাতে আমি ইয়াত শক্তিশালীভাৱে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰোঁ, কি লাগিলে যিয়ে নিৰ্বাচন নহওক, পঞ্চায়তেই হওক বা অন্যান্য নিৰ্বাচন নহওক, ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে লোকসভা নিৰ্বাচন ইতিমধ্যে আমি জয়ী হৈছোঁ আৰু বৰক্ষেত্ৰী সমষ্টিয়ে খুব ভাল এটা ফলাফল দিছে। গতিকে আগন্তুক যিবোৰ পঞ্চায়ত নিৰ্বাচন আছে, পঞ্চায়ততো আমি আটাইকেইটা পঞ্চায়ত যাতে আমি দখল কৰিব পাৰোঁ, তাৰে এটা ৰণকৌশল হিচাপে আজি এটা আমি ৰাজনৈতিক কৰ্মশালা ইয়াত অনুষ্ঠিত কৰিছোঁ। অনাগত দিনত অসমৰ প্ৰত্যেকটো সমষ্টিতে আমি নতুন প্ৰজন্মক লগত লৈ অসম গণ পৰিষদক শক্তিশালী কৰিবৰ কাৰণে আমি দায়বদ্ধ। চাওক, মই এটা কথা কৈছোঁ, আমি এনেই নামত বিধায়ক এম এ চিটটো দাবী কৰিলে নহ'ব, আমি সাংগঠনিকভাৱে আমাৰ সকলো স্তৰ, পঞ্চায়ত লেভেল হওক, ৱাৰ্ডতে হওক বা বিভিন্ন পৰ্যায়ত যাতে আমি আমাৰ সংগঠনটো শক্তিশালী কৰিব পাৰোঁ আৰু শক্তিশালী কৰিলে আমি এই সমষ্টিটো আমি পুনৰ দখল কৰিম, কাৰণ আপোনালোকে জানে যে এই সমষ্টিটোৰ সংখ্যালঘু জনসাধাৰণ যথেষ্ট বেছি, ইয়াত অন্যান্য ৰাজনৈতিক দল আমি যাৰ লগত মিত্ৰতা কৰিছোঁ তেওঁলোকে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিলে হয়তো ক'ৰবাত জয়ী হ'বলৈ তেওঁলোকৰ অলপ অসুবিধা হয়, যাৰ ফলত আমি যিহেতু এটা অসমৰ আঞ্চলিক দল, সকলো ধৰ্ম ধৰ্ম বৰ্ণ নিৰ্বিশেষে এই দলটোত আছে, গতিকে আমি যদি অলপ ৱৰ্ক কৰোঁ, মই ভাবোঁ অনাগত দিনত আমাৰ ইয়াত সংগঠন শক্তিশালী কৰাৰ ক্ষেত্ৰত বা ইয়াত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাৰ ক্ষেত্ৰত আমাৰ কাৰণে ভাল হ'ব আৰু আমাৰ ভাল মানে ৰাইজৰ ভাল। জাতীয় পৰিষদৰ কথা কিবা ক'ব লাগে আছে নেকি? জাতীয় পৰিষদত যিবিলাক আছে চব নচলা পইচা, জাতীয় পৰিষদে যিবিলাক জাতীয় পৰিষদ কৰি আছে সেইবিলাক ক'ৰবাত আমাৰ অসম গণ পৰিষদৰ একালত আমাৰ অসম গণ পৰিষদ কৰিছিলে, যিবিলাকে কাম নকৰে সেইবিলাক গৈ আকৌ জাতীয় পৰিষদত কাম কৰে। জাতীয় পৰিষদ মই বৰ্তমান এটা কথাই কৈছোঁ, নচলা পইচা, যোৱাকালি কিবা এটা তেওঁলোকে আকৌ এটা নতুন সংগঠন এটা জন্ম দিছে, কাক কাক লৈ জন্ম দিছে, এটা হ'ল আমাৰ অজিত কুমাৰ ভূঞা, অজিত কুমাৰ ভূঞা ক'ত সংগঠন আছে, ক'ত সংগঠন আছে আপোনাৰ অজিত কুমাৰ ভূঞা, মাত্ৰ তিনিজন মানুহ লৈ পাৰ্টি গঠন কৰিছে, সেই মানুহটো এলায়েন্সত লৈছে, তাত স্বয়ং ৰাইজৰ দলৰ সভাপতি অখিল গগৈ নাই, কেৱল মাত্ৰ তৰুণজ্যোতি গগৈ, তেওঁলোকে কৰি থাকক, মই তেওঁলোকে যিমান কাম কৰিব আমাৰ কৰ্মীসকলৰ উৎসাহ দুগুণে বাঢ়িব, কাৰণ তেওঁলোকে কেৱল মাত্ৰ অসমৰ ৰাইজক আবুৱা মৰাৰ কথা কিছুমান কৈছে, আবুৱা মৰা ৰাইজ এতিয়া সজাগ সচেতন হৈছে, ৰাইজে জানে যে কেনেধৰণে আমি আগবাঢ়িব লাগিব, কাৰণ অসমীয়া জাতিটো বৰ্তমান অৱস্থা সংকটজনক,
গতিকে এই জাতিটোক যদি আমি আগবঢ়াই লৈ যাব লাগে, তেনেহ'লে নিজৰ অসমৰ জাতিটোৰ যিটো দল অসম গণ পৰিষদ, এই অসম গণ পৰিষদক কৰাটো প্ৰত্যেকজন অসমীয়াৰ দায়িত্ব। ইয়াত বসবাস কৰা হিন্দু, মুছলমান, খ্ৰীষ্টান সকলোৰে দায়িত্ব। গতিকে সকলোৱে একেলগে মাৰ বান্ধি আহিছে আৰু তেওঁ বাকীবিলাকে যিমানেই মিত্ৰতা নকৰক, যোৱাবাৰ জিৰ' হৈছে, এইবাৰ জিৰ' হৈ নহয় তাৰো ঠিক কৰা নাই।